নমস্কার বন্ধু বান্ধবীসকল, আৰু আপোনালোকে চাই আছে আমাৰ মৰমৰ ইউটিউব চেনেল কাশ্যপ ব্লগ। তো গাইছ আপোনালোকৰ হ'ব দিবানে, আৰু আপোনালোকৰ কিবা মোৰ হ'ব দি একদম ধুনীয়া। আৰু গাইছ আজি আছে ফেচাৰ গাইড যে নেকি দিছান নেকি ভাই, আৰু আমাৰ গাড়ীখন মজাকে ধুই লৈছোঁ, মানে আপি চাপি এইবোৰ না তো দেখাব লাগব অলপ হি হি। এতিয়া গাইছ দাদা কলেজ দিয়ক পাম বাই নাই আৰু গাইছ ফাইনেলি আচৰ্য দাই ষ্টেজত উঠি গ'ল। চাব পাৰে কিমান মানুহ, মানে কি কম, অসম্ভৱ মান হৈছে। এতিয়া আমি মই আপোনালোকে চবেই আৰু এতিয়া চাম আৰু ষ্টেজ প্ৰগ্ৰেমখন। আৰু মই একো কথা কোৱা নাই ইয়াতে ভিডিঅ'ত, কাৰণ ইমান মানুহ মানে কথা ক'লেও শুনি মানে চাওক না Oh yeah!
পিঁপড়ের ঘর ভাঙলে যে মানে গোটাই পিঁপড়ে বোলে হেঁকে মানে মানুহ আৰু গাইছে যে চাবরে এই কি মানে ভর্তিয়ে গেছি আর এই চাওকচোন এই কিমিন কিমিন দূরক লেগে ঠেট ঠেট যদি গাইছ ভিডিওটো ভাল লাগে দেন লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব কৰিব বাই বাই জয় অসম।